গৰিমাকে পাতো আৰু গৰিমা এখিনিতে আছে তাই খং কৰি আছে মানে ৰহাত এই ধুই ল'লো তাই কাজিয়া চলি থাকে বাৰু একো নাই ভাল পোৱাটো আছে নহয় কথাটো দে জুবিনা জুবিনা গোটেই গানটো গালে কেনেকুৱা হ'ব বাৰু ইমানতে ইমান চিয়ৰ কি যি হ'ব দুইটো জুবিনা এটা প্ৰশ্ন আছিলে আচ্ছা মানে আপোনাৰ বিষয়ে কোনো জনা নজনা কিবা আছে নেকি মই দুবাৰ হাকো দিনত এইটোৱে কথা আছিলে বেলেগ একো কথা নাই মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই মোৰ কোনো ভগৱান নাই মই মুক্ত মই কাঞ্চনজংঘা কথাটো কাঞ্চনজংঘা জানে মানে মোৰ লগুণ নাই সদায় কৈ দিওঁ যে মোৰ হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰটো মই লঘুণ ছিঙিছোঁ যে মই লঘুণ ছিঙো মোৰ ইণ্টাৰভিউ মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই মোৰ কোনো ভগৱান নাই মোৰ মুক্ত মই কাঞ্চন জংঘা কথাটো মোক জাং গ'লে মই জাং গমি কিন্তু চিধা কথা গান্ধা কঠিন নকৰোঁ পৰিৱৰ্তন শব্দটো শুনিবলৈ বৰ ভাল হৈছে কি হে গান্ধা দাল ছোৱালীবিলাক ধেৰ আছে নহয় অলপ লাজো লাগে ন এই ছোৱালীজনী মেকআপ কৰি আহিছে কিন্তু দেই জিলিকি আছে লাইটত তাইক চিনেমা লৈ ল'ম মই খালি পিছত কম অকলে বুজাই কম মই তোক দেই জুবিনদা আজি বৌ নাহিল নেকি গৰিমা বৌ গৰিমাই মানে মই কৈছো তুমিয়ে যোৱা আজি মই নাযাওঁ তুমি ঘৰতে থাকা মই প্ৰগ্ৰামটো কৰি আহোঁ আৰু আপোনাৰ লগত কোনো অহা নাই নেকি চিকিউৰিটি আহিছে পাঁচজনমান আহিছে মই কৈছো তোতে ব মই প্ৰগ্ৰামটো কৰি আহোঁ এজন এইজন হাঁহি আছে একো নাই জুবিনদা আপোনাৰ নতুন চিনেমাৰ বিষয়ে কি ক'ব ডক্টৰ ডুবেজোৱা চাইছে নাই চাইছিলে হে ছোৱালীজনী এনেই চিঞৰি আছে চাইছেনে নাই তাকো ধৰিব নোৱাৰে আৰু চিনেমা আহিছে জুলু সেইখন ইংলিছত নোৱাইছে কিন্তু সাংঘাটিক চিনেমা এখন চবেই চাব লাগিব চিনেমাখন বৰ ভাল সাগৰ বুলি এখন আহি আছে বাঘ বুলি এখন আহি আছে দৈ লৈ যাম অসমীয়া চিনেমা চাম চাব নাই হে আচ্ছা চবেই চাব নোৱাৰ চিনেমা চিনেমাখন বৰ ভাল কিন্তু দেই ওই মরি রং লাগি যায় সুহি রং লাগি যায় বাকি কেন কি হ্যাঁ মজা যাও তোদের গায়ে থাকি সবে এসে ভাল লাগছে কিন্তু শিওর অকমান লাগিয়েছিল কিন্তু দিদি এটাই কৈ আছো পাগল কৰি দিলে জুবিন দা বোলে কি পাগল কৰি দিছো নে কি পাগল কৰি দিছো মই নিজে পাগলা আৰু
পাগলা নহলে কাম নাইতো আজিকালি অলপ পাগলা হব লাগিব কথাটো এ দেখালো আছেন না বাৰু আছে আমি নতুন প্ৰজন্ম ইচ্ছা কৰিলে জ্বলাবও পাৰো সলাবও পাৰো আজিকালি নোগোৱা হল ডাঙৰ দি জুল তাই গান গান আজি মই নাগাওঁ কেতিয়াবা গান গাবলৈ মোৰ মন যায় কেতিয়াবা গান নাগাবলৈ মন যায় আজি মোৰ মন নাই মই আজি গান নাগাওঁ চিধা কথা জুবিন দা অসমত অসমত যিহেতু বানপানী আহি আছে এতিয়া বাৰিষা আহি আছে তেতিয়া আপুনি তাৰ ওপৰত কি ক'ব বানপানী ধেৰ টকা যায় মোৰ কাবাৰ পঢ়া গছ কাবাৰ কেঞ্চাৰ কাবাৰ বানপানীত ঘৰ উঠি গ'ল দি থাকা 2,000, 30,000, 40,000 প্ৰগ্ৰেমৰ মোৰ পইচাই নাথাকে আজিলৈকে খাগৰি ঘৰটোৱে বনাব পৰা নাই পইচাই পোৱা নাই আপোনালোকে পইচা দিলে বনাম আৰু কথাটো জুবিনা ই অকণমান শকত হৈছে ন তাৰ পেটটো ধেৰ ওলাইছে কালি তাৰ পেটটো ধেৰ ওলাইছে তাৰ হাই দি হৈছে নাই এনেকৈ হাই থাকে কালি এনেকৈ এনেকৈ বেছি হাই নাথাকে নহয় জুবিনা অসমৰ নিবনুৱা নিবনুৱাই আলফাত যোগদান কৰিছে তাক লৈ আপুনি কি ক'ব মই কি ক'ম এইটো কথা মইতো যোৱা নাই মইতো যাবলৈ কোৱা নাই কোনে গৈছে কি গাঁৱত গৈছে কাৰোবাক গলিয়াব গৈছে কাৰোবাক মাৰিব গৈছে এইটো দিবি অহা বছৰ মই যাম চিধা কথা কথাটো জুবিনা কাৰ্ড নিলন কিমান তাৰিখৰ পৰা হ'ব কাৰো কি চিৰিয়েল নেকি 25 তাৰিখে শেষ হ'ব 24 তাৰিখে ষ্টাৰ্ট হ'ব চিৰিয়েল নেকি এইটো হে চিৰিয়েল ন এই ল'ৰাটোৱে আগতে কৈ দিছে মই পলিটিক্স নকওঁ কিন্তু মই পলিটিক্স বেয়া পাওঁ শিলপীয়া কেতিয়াবা পলিটিক্স কৰে ন বাৰু আমি মই গ'লো নকৰোঁ দিবি আহা দিবি ক'ত আছে গাইড আছে এই পলিটিক্স পলিটিক্স নকৰোঁ মানে আপোনাৰ ডাইৰেক্ট পলিটিক্স নকৰিব বন্ধু জাতি মাতিৰ গান গুনগুনা পলিটিক্স নকৰিব বন্ধু আমি মানে পলিটিক্স নকৰোঁ কথাটো এইটো জুবিনদা আপোনাৰ পেণ্টটো কোনে চিলাই দিছিলে এইটো সমীৰ যে গান লিখে সি মোক বনাই দিছে এচি পেণ্ট এচি পেণ্টটো কি হ'ব এচি পেণ্টটো মই তোক বুজাবলৈ বহুত দিগদাৰ লাগিব খালি তোক আহিবি মোৰ ঘৰলৈ আহিবি খাৰ কৰিলে আহিবি বুজাই ক'ম বাৰু জুবিনদাক আৰু কিছুমানে যদি প্ৰশ্ন খোজে সুধিব পাৰিব জুবিনদা আগতকৈ বহুত ধুনীয়া হৈ গৈছে কথাটো কি বাৰু মাল খাইছে যে মাল খালে শকতো হয় ক্ষীণাই হয় আমি মদ নাখাওঁ মদে আমাক খায় মই মদ এৰিছোঁ তোতে এৰিব লাগিব কথাটো এইটো জুবিনদা নেভি আৰু এয়াৰফৰ্চৰ আপুনি বহুত প্ৰগ্ৰামত কৈ থাকে নেভি আৰু এয়াৰফৰ্চটো কি মানে আপুনি শুনিব বিচাৰোঁ হে উঠি আছে নেভি আৰু এয়াৰফৰ্চটো আপুনি বহুতত কৈ থাকে নেভি আৰু এয়াৰফৰ্চটো মানে কি মই তোক বুজাব নোৱাৰিম মানে তই সৰু আছ তো বিয়া পাতিলি নাই বিয়া পাতিলি নাই বিয়াটো নাই পতা বাৰু এতিয়ালৈকে তই বিয়াখন পাত মোক মাতিবি খালি এই খুৰাজনে হাঁহি আছে উঠনিব কিবা ভাল বস্তু এটা দেখিছে নেকি ষ্টেজত জুবিনদা মানে আপোনাৰ মাধৱ ৰূপে কৈছে এতিয়া জুবিনদাৰ কাৰণে আপুনি কি কৰিব পাৰোঁ মই মৰি যাব পাৰোঁ ছোৱালীজনীক যিমান ভাল পায় মই জুবিনদাকো তিমানেই ভাল পাওঁ কিছুমানকে মই তাইৰ কাৰণে মই মৰি যাব পাৰোঁ মই তেনেকুৱা মই জুবিনদাৰ কাৰণে মৰি যাব পাৰোঁ কথাটো এইটো এই আইতাজনী ভাল লাগিছে কিন্তু দেই আইতা গাত লৈ লৈ নিয়ৰ পৰিব ন আপুনি কিমান শ্ৰেণীত পঢ়ি আছে এতিয়া মই ক্লাছ 9ত পঢ়ি আছোঁ চব ভাল লাগিছে চবকে ধন্যবাদ দিছোঁ আৰু সকলোৱে আহক এই বোকা ড্ৰেছটো নাই ন বোকা ড্ৰেছটো লাগিব কিন্তু বৰষুণো নাই কৰ গাত এটা খান্দি দিওঁ মই জুবিনদা অকণমান গীতৰ কলি অকণমান অকণমান
মাজুলীত মাত জমিছো কি হল এবাৰ মাজুলী ছোৱালী দুখ পালে এবাৰ কোৰ ছোৱালী দুখ পাব হা ৰাং ছোৱালী ন দুখ পাব লাগিব কিন্তু লিখি আছো কাৰণ থেংক ইউ লাভ ইউ আকৌ ধন্যবাদ।